নমস্কাৰ ফ্ৰেণ্ডছ, আজি আমি আপোনালোকক দেখুৱাম ফোনপেৰ UPI পিন কেনেকৈ চেঞ্জ কৰিব পাৰি। এতিয়া আপোনালোকে প্ৰথমতে ফোনপে এপটো ওপেন কৰি ল'ব। ওপেন হোৱাৰ পাছত ওপৰৰ প্ৰফাইল অপশ্যনটোত ক্লিক কৰি ল'ব। এইটোত ক্লিক কৰাৰ পাছত তলত স্ক্ৰল ডাউন কৰিব, মেনেজ পেমেণ্টছ বুলি এটা অপশ্যন আছে, ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত অলপ স্ক্ৰল ডাউন কৰি তলত আহিব। এই মোৰ অপশ্যনছৰ তলত UPI বেংক একাউণ্টছ লিখা আছে, চাব। এই UPI বেংক একাউণ্টছত ক্লিক কৰিব এনেকৈ। তাৰপিছত আপুনি যিটো বেংকৰ UPI পিন চেঞ্জ কৰিব সেইটো বেংক চিলেক্ট কৰি ল'ব। মই য়েছ বেংকৰ চেঞ্জ কৰিম, য়েছ বেংকটো চিলেক্ট কৰি লৈছোঁ। তাৰপিছত ইয়াত বহুতখিনি অপশ্যন আছে, আপোনালোকে চাই ল'ব। UPI পিন ইয়াত ৰিছেট অপশ্যন আছে এটা আৰু এটা চেঞ্জ অপশ্যন আছে, গতিকে আপোনালোকে চেঞ্জ অপশ্যনত ক্লিক কৰি দিব। চেঞ্জ অপশ্যনত ক্লিক কৰাৰ পিছত আগৰ যিটো UPI পিন আছে সেইটো আপোনালোকে দি দিব লাগিব। মই দি আছোঁ। এতিয়া মই ৰাইট ক্লিক কৰিম। এতিয়া আহিলে ইণ্টাৰ 6 ডিজিট নিউ UPI পিন। এতিয়া আপুনি যিটো UPI পিন নতুনকৈ ৰাখিব বিচাৰে সেইটো আপোনালোকে দি দিলেই হ'ল। এতিয়া মই এইটো দিম। মই এইটো দি দিলোঁ, এইটো হৈ গ'ল। আকৌ দিব লাগিব। মই আকৌ দুবাৰ দি কনফাৰ্ম কৰি দিলোঁ বা ছাকচেছফুলি আপডেট UPI পিন। এতিয়া মোৰ UPI পিন অলৰেডি অ'কে হৈ গ'ল। মোৰ মেছেজ আহি গৈছে, ঠিক আছে। এতিয়া আমি বেক কৰি লৈছোঁ। বেক কৰি পিনে মই এতিয়া চাম মোৰ UPI পিন সম্পূৰ্ণ হৈছে নে নাই। এতিয়া আকৌ ফোনপে'ত যাব লাগিব। মই আকৌ ফোনপে' উলিয়াই লৈছোঁ। এতিয়া মই চেক বেলেঞ্চত ক্লিক কৰিম। চেক বেলেঞ্চত ক্লিক কৰি এতিয়া মই বেংকখন চিলেক্ট কৰি ল'ম। চিলেক্ট কৰি লৈছোঁ, এয়া লোডিং হৈ আছে। এতিয়া মই পিনটো ডালি চাওঁ চেঞ্জ হৈছে নে নাই। অ'কে, এনেদৰে আপোনালোকে ফোনপে'ৰ UPI পিন চেঞ্জ কৰি ল'ব পাৰিব।